জলজীবন মিশন আঁচনি সংঘটিত হৈছে ব্যাপক দুর্নীতি, বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকার গয়া ৰাইজৰ। কেন্দ্রীয় সরকারের অভিলাষী আঁচনি জলজীবনৰ সুফল এ পর্যন্ত পোৱা নাই দৰং উদালগুৰি সীমান্তবর্তী বাহমুল্লা গাঁও ৰাইজে। হয়, নিশ্চয়কৈ আঁচনিখনত ব্যাপক দুর্নীতি হৈছে আৰু নির্মাণৰ কেইদিনমান পিছতে ইয়াৰ ওৱালসমূহ ভাঙি গৈছে আৰু ভিতৰত ফাট মেলিছে আৰু যিবিলাক পাইপ ইয়াৰ পৰা লৈ যোৱা হৈছে গাঁৱলৈ, কিন্তু পাইপবিলাকো মাজে মাজে ফুটা হওয়া আমাৰ পৰিলক্ষিত হৈছে। সেয়েহে আমি বিভাগক আমি তদন্ত দাবী কৰিছোঁ যাতে উচিত তদন্ত কৰি এই আঁচনিটো পুনৰ নিৰ্মাণ কৰিব লাগে আৰু যিজন ঠিকাদাৰ এই কাম কৰিছে তেখেতক ব্লেক লিষ্টেড কৰিব লাগে। আমাৰ স্পষ্ট দাবী, আমি নামখলা আঞ্চলিক ছাত্ৰ সন্থাই স্পষ্টভাৱে দাবী জনাইছোঁ, যিজন ঠিকাদাৰে এই আঁচনিৰ কাম কৰিছে তেওঁক ব্লেক লিষ্টেড কৰিব লাগে। আৰু 1,30,00,000 টকা এইটো আঁচনি, আপোনালোকে দেখিলেই গম পাব, এই আঁচনিটো আহিছে এবাৰ চালে গম পাব যে এই আঁচনিটো কিমান দুর্নীতি হৈছে। ইয়াৰ ওৱালসমূহ ফাট মেলিছে, ভিতৰত বহি গৈছে আৰু পাইপসমূহ ফুটা হৈছে বিভিন্ন স্থানত। আপোনালোকৰ ভিজুৱেল দেখা পালে গম পাব যে ইয়াৰ ওৱালসমূহ কেনেকৈ ভাঙি গৈছে। আমি স্পষ্টভাৱে কৈছোঁ যে এই ঠিকাদাৰজনক অতি সোনকালে ব্লেক লিষ্টেড কৰিব লাগে আৰু এই আঁচনিটো এটা বিভাগীয় তদন্ত দি ইয়াৰ এটা উচিত বিচাৰ কৰিব লাগে আৰু পুনৰ নিৰ্মাণ কৰিব লাগে অতি শীঘ্ৰে। হয়, ছাইনবোৰ্ডখনত আমি বিভ্ৰান্তি দেখা পাইছোঁ। এইখন গাঁৱৰ নাম বামল্লা গাঁও, কিন্তু ইয়াত লিখাই আছে নতুন বামল্লা আৰু ইয়াৰ ছাইনবোৰ্ডৰ নাম বানান বিভিন্নটা বানান ভুল হৈ আছে এই ছাইনবোৰ্ডখনত। আমি নতুন বামল্লা বুলিতো কোনো নাম শুনা নাছিলোঁ গাঁৱৰ, কিন্তু ইয়াত নতুন বামল্লা বুলি লিখা হৈছে। কি কাৰণে নতুন বামল্লা লিখিব লগা হ'ল বা নতুন কিবা এই আঁচনিটোত কিবা দুৰ্নীতি কৰিবৰ কাৰণে এনেকুৱা নাম লিখিব লগা হ'ল নেকি, আমি জানিব বিচাৰিছোঁ। ওদালগুৰি জিলাৰ খৈৰাবাৰী ৰাজস্বৰ অন্তৰ্গত বামল্লা ৰাজ্যে সম্প্ৰতি এটপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিব লগা হৈছে। বাহমুল্লাৰ ঘৰে ঘৰে বিশুদ্ধ খোৱাপানী যোগান ধৰিবলৈ প্ৰায় 1,30,00,000 টকা ব্যয় কৰি ডুবুৰা পুখুৰীত পাৰত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ টংলা সংমণ্ডলে নতুন বাহমুল্লাৰ নামেৰে এখন আঁচনি স্থাপন কৰিছিল, যদিও অতি নিম্নমানৰ কামৰ বাবে আঁচনিখন মুকলিৰ পূৰ্বে এতিয়া জহি খহি যাবলৈ ধৰিছে। নামখলা আঞ্চলিক স্বাস্থ্য সন্থাই উক্ত কাৰ্যত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আঁচনিখনৰ ক্ষেত্ৰত উচ্চ পৰ্যায়ৰ তদন্ত কৰাৰ লগতে ঠিকাদাৰগৰাকীক ব্লেক লিষ্ট কৰিবলৈ চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছে। দৰঙৰ পৰা হেমন্ত কলিতাৰ ৰিপৰ্ট প্ৰাচু টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ, নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।